এটা গুরুত্বপূর্ণ খবর, তেজপুর মেডিকেল কলেজ হাসপাতালের চিকিৎসকের অপ্রাণ চেষ্টার মাজে কোভিড আক্রান্তর মৃত্যু। বালিপাড়া ফুলবাড়ী চাহ বাগিচার কর্মচারী অনুপ তামুলী নামের করোনা আক্রান্তজনক দেওবারে তেজপুর চিকিৎসা মহাবিদ্যালয়ত ভর্তি করা হয়েছিল। চিকিৎসাধীন অবস্থায় কোভিড কক্ষর মজিয়াত বাগরি পড়ার ফলত সোমবারে শুকাবভাবে মৃত্যু ঘটে অনুপ তামুলীর। চিকিৎসক আর চিকিৎসাকর্মী অন্তিম মুহূর্তলৈকে অনুপ তামুলীর প্রাণ রক্ষার চেষ্টা চলাইছিল যদিও মৃত্যুর ওসর হার মানে ব্যক্তিজনে। পুনৰ জনাইছো, তেজপুর মেডিকেল কলেজ হাসপাতালত চিকিৎসকের অপ্রাণ চেষ্টার মাজে কোভিড আক্রান্ত এগারীর মৃত্যু হয়েছে। বালিপাড়া ফুলবাড়ী চাহ বাগিচার কর্মচারী অনুপ তামুলী নামের করোনা আক্রান্তজনক দেওবারে তেজপুর চিকিৎসা মহাবিদ্যালয়ত ভর্তি করা হয়েছিল। চিকিৎসাধীন অবস্থায় কোভিড কক্ষর মজিয়াত বাগরি পড়ার ফলত সোমবারে শুকাবভাবে মৃত্যু ঘটে অনুপ তামুলীর। চিকিৎসক আর চিকিৎসাকর্মী অন্তিম মুহূর্তলৈকে অনুপ তামুলীর প্রাণ রক্ষার চেষ্টা চলাইছিল যদিও মৃত্যুর ওসর হার মানে ব্যক্তিগৰাকীয়ে। এই মুহূর্তে এই ঘটনা সন্দর্ভত সবিশেষ জানিবলৈ আমার লগত ফোন লাইনত সংযুক্ত হয়েছে তেজপুর মেডিকেল হাসপাতালের অধ্যক্ষ করুণা হাজরিকা। আপনাকে স্বাগত জানাইছো, এটা অতি দুঃখজনক ঘটনা, অল্প সবিশেষ জানাব নাকি? হয়, আজি তাৰমানে যিটো ঘটনা ঘটিলে সেইটো আছিলে ৰাজনগৰত। আমাৰ সেই তামুলী বুলি যিগৰাকী পেচেণ্ট আছিলে, ৰাতিপুৱা ব্ৰেকফাষ্ট কৰাৰ পিছত বাৰান্দাতে খোজকাঢ়ি আছিলে। বাৰান্দাত সাধাৰণতে তেওঁ সদায় খোজকাঢ়ে, তেওঁ খোজকাঢ়ে বিস্কুট খাই খাই তেওঁ খোজকাঢ়িছিলে। হঠাৎ তেওঁ বাগৰি পৰিছে। বাগৰি পৰাৰ পিছত আমাৰ যিসকল ডক্টৰ ওচৰতে আছিলে তেওঁলোকে গৈ যথেষ্ট চিকিৎসা চেষ্টা কৰিলে, কিন্তু তেওঁ বচাব পৰা নহ'ল। সেইটো কিবা বেলেগ বেমাৰ আছিল নেকি? হয়, তেওঁ এজন যথেষ্ট শকত, তেওঁ আছিলে বহুত বেছি আছিলে আৰু তেওঁ হাইপাৰটেনশ্যনো আছিলে। তেওঁক মানে তাৰ পৰা দাঙি আনি বিচনা পোৱাব পৰা অৱস্থা নাছিলে। তেতিয়া আমাৰ ডাক্তৰসকলে যিধৰণে চিকিৎসা আগবঢ়াইছে তাত কোনো ত্ৰুটি নাছিলে আমাৰ ফালৰ পৰা। আমি যিধৰণে সহায় কৰিব পাৰোঁ গোটেইখিনি চেষ্টা কৰা হৈছিলে, কিন্তু আমি তাক বচাব নোৱাৰিলোঁ সেই মুহূৰ্তত। কিমান কিমান বয়স আছিলে অনুপ তামুলীৰ? প্ৰয়াত অনুপ তামুলীৰ 42 ইয়াৰ্ছ মান আছিলে। কিমান বয়স আছিলে? 42 মান আছিলে। 42 শকত আছিলে। আৰু কেতিয়া ভৰ্তি হৈছিলে আৰু অলপ যদি সবিশেষ কয়? তেওঁ 5 দিন আছিলে ভৰ্তি হোৱা আমাৰ ইয়াত। তেওঁ আৰু তেওঁ যথেষ্ট চিকিৎসা যিধৰণে দিব লগা আছিলে গোটেইখিনি দি থকা আছিলে, আৰু তেওঁ সদায় ৰাতিপুৱা ভাগত তেওঁ খোজকাঢ়ে, আৰু সেইটো কালিও আজিও ৰাতিপুৱা ঠিক তেনেকৈ খোজকাঢ়ি হাতত বিস্কুট লৈ তেওঁ খোজকাঢ়ি আছিল বিস্কুট খাই খাই। এইটো কিন্তু তেওঁ সেই হঠাতে পৰি গ'ল। তাত কি কাৰণত পৰি গ'ল ঘপককৈ আমি কোনো ক'ব পৰা নহ'ল। চিনিয়ৰ ফেকাল্টিয়ে গৈ চালেগৈ, চাই পেলাই কিন্তু বচাব নোৱাৰিলে। আপোনালোকে অপ্ৰাণ চেষ্টা চলাইছিলে, তাৰপিছত কিন্তু নিয়তিৰ ওচৰত তেওঁ হাৰ মানিলে। কি ধৰণে সেই সময়ত আমাৰ মানে কি যিটো ব্যৱস্থা হৈছিলে সেই সময়ত তেওঁ দাঙি আনিব ব্যৱস্থা নাছিলে, তাৰমানে ইমান যথেষ্ট ওজন থকা মানে তেওঁ আৰু আমাৰ যিখিনি ডক্টৰ আছিলে তাত লগতে আটাইকেইজন। আপোনালোকে যিটো ভিডিঅ' দেখিছে চাগে তাত সেইটো তেনেকৈ প্ৰকাশেই পাইছে আমাৰ কি ধৰণে ডাক্তৰসকলে চেষ্টা কৰিছিলে তাত। আৰু তাত মই ভাবোঁ আমাৰ ডাক্তৰৰ ফালৰ পৰা কোনো ক্ষতি কৰা হোৱা নাছিলে সেইটো বস্তুত। চিকিৎসা আমি যিমান দিব পাৰোঁ গোটেইখিনি দিছিলোঁ তাত। পৰি যোৱাৰ কিমান সময়ৰ পিছত তেওঁ শেষ নিশ্বাস ত্যাগ কৰে? তেওঁ 15 মিনিটমানৰ ভিতৰত তেওঁ এইটো হৈ গৈছে। আৰু ক'ব নেকি তেওঁ যিখিনি আপোনাৰ হাতত তথ্য পৰিছে, তেওঁ শকত আছিলে, শকত হোৱাৰ ফলত কিবা অন্য বেমাৰ বা তেনেকুৱা ধৰণৰ? এইটো তেওঁ চিভিয়াৰ কাৰ্ডিয়াক এৰেষ্ট হ'ব পাৰে হয়তো, আমি কাৰ্ডিয়াক এৰেষ্ট বুলি তেওঁ ডিক্লেয়াৰ কৰা হৈছে ডেটটো। আৰু তেওঁ অন্য প্ৰব্লেম যিখিনি আছিলে হাইপাৰটেনশ্যন আছিলে, তেওঁ নন হাইপাৰটেনচিভ, আৰু তেওঁ যথেষ্ট খোৱা বোৱাত তেওঁৰ ৰুচি যিটো আছিলে সেইধৰণে চলি আছিলে। আমাৰ ফালৰ পৰা যিখিনি দিব লাগে ধৰি লওক আমি গোটেই ট্ৰিটমেণ্ট প্লেনত যিখিনি কৰিব লাগে যিধৰণৰ আমাৰ গভৰ্ণমেণ্টৰ ইনষ্ট্ৰাকশ্যন আছে আমি তেওঁক তেনেকৈ দিছিলোঁ। এই 4-5 দিন আমাৰ চিকিৎসা তেওঁ সুস্থ আছিলে, আদাৰৱাইজ তেওঁ যিটো থাকিব লাগে নৰ্মেল প্ৰচেছত যিখিনি হ'ব লাগে তেওঁ এছ পি অ' লেভেল যিটো থাকিব লাগে সেইখিনিও আছিলে, ইয়াকেই তেওঁ মেইনটেইন কৰি আছিলে। কিন্তু সেই মুহূৰ্তত তেওঁ কি ধৰণে সেই বস্তুটো হৈ গ'ল মানে চবৰে আমাৰ সকলোৰে অৱসৰ এইটো বস্তু আমি ক'ব পৰা নহ'ল কি কাৰণত তেওঁ তেনেকুৱা হৈ গ'ল। তেওঁ মানে ফূৰ্তিভাৱে খোজকাঢ়ি আছিলে, কিন্তু চাডেনলি সেইটো চিটুৱেশ্যন এৰাইজ কৰিলে আমাৰ ডক্টৰসকলে ইমিডিয়েটলি যিটো কৰিব লাগে গোটেইখিনি কৰিলে, কিন্তু আমি তাক তেওঁক বচাব নোৱাৰিলোঁ এইটো বিষয়ে। হয় হয়।
ধন্যবাদ জানাইছো। সেয়া আছিলে তেজপুৰ মেডিকেল কলেজ হাসপাতালের অধ্যক্ষ কৰ’ন হাজৰিকা। অপান চেষ্টা চলোৱা হৈছিলে, তেওঁ হঠাৎ মাটিত পৰি যায় আৰু মাটিত পৰাৰ পিছতেই দেখিবলৈ পাইছে ভিডিঅ'ত। চিকিৎসকসকলে যথেষ্ট চেষ্টা কৰিছিলে কিন্তু তেওঁ আচলতে দেখিবলৈ পাইছে তেওঁ খুব শকত আছিলে আৰু আচলতে এনেধৰণে হঠাৎ কৰিবৰ পিছত চিকিৎসকে যথেষ্ট চেষ্টা কৰিছিলে কিন্তু পৰি যোৱাৰ 15 মিনিটৰ পিছতে তেওঁ শেষ নিশ্বাস ত্যাগ কৰে।